আমাৰ অতি মৰমৰ, অতি চেনেহৰ অসম প্ৰকৃতিৰ সৌন্দৰ্যৰে ভৰপূৰ। বিভিন্ন চৰাই চিৰিকটি, জীৱ জন্তু, গছ গছনি আমাৰ পাহাৰ ভৈয়াম সকলো ঠাইতে দেখা পোৱা যায়। অকল অসমতে ৭০০কৈও অধিক বিভিন্ন চৰাইৰ স্পিচিজ আছে। উত্তৰ পূব অঞ্চলত তাৰ সংখ্যাটো আৰু বেছি হ'ব। The people of Assam are custodians of some of the world's most magnificent diversity of birds and other wildlife. What better way to celebrate this than by helping document and monitor diversity through participating in the Bihu Bird Count, which is going to be one of the largest regional bird counts in India. যিদৰে ভোগালী বিহুত আমাৰ ভঁৰালবিলাক উপচি থাকে, সেইদৰে অসমৰ বিভিন্ন পাহাৰে ভৈয়ামে বিভিন্ন চৰাই উপচি আছে। আহক এই ভোগালী বিহুৰ শুভক্ষণত আশে পাশে থকা চৰাই নিৰীক্ষণ কৰোঁ আৰু ই-বাৰ্ডৰ বিহু বাৰ্ড কাউণ্টক সফল বনাওঁ। বিহু বাৰ্ড কাউণ্টৰ এইটো দ্বিতীয়টো অধ্যায় আৰু আশা কৰোঁ এইবাৰো অসমৰ প্ৰত্যেকখন জিলাতে আগৰ দৰে বিহু বাৰ্ড কাউণ্ট সুকলমে উদযাপন কৰা হ'ব। Bihu Bird Count has no bounds. Anyone from any part of Assam is eligible for birding during the event days. Make this event a grand success. I wish all of you a very happy Bihu Bird Count. Let's go and count our birds. Happy Bihu Bird Count!